ৱেলকাম বেক টু আৰ চেনেল। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। ৰাতিপুৱাই গা পা ধুই ওলাইছোঁ নৱগ্ৰহ মন্দিৰ যাওঁ বুলি বিশেষ কাৰণত। অলপ পিছত আপোনালোকক কৈ আছোঁ কি সেই বিশেষ কাৰণটো। ভিডিঅ'টো শেষলৈকে চাওক আপোনালোকে। আমি এতিয়া পালোহি নৱগ্ৰহ মন্দিৰ। নৱগ্ৰহ মন্দিৰলৈ ওলাই আহিলোঁ। ফাৰ্ষ্ট কাৰণটো হ'ল এওঁৰ আজি বাৰ্থডে। হেপি বাৰ্থডে, থেংক ইউ। আৰু সেইটো কাৰণে কালিয়ে ভাবি থৈছিলোঁ মই যে নৱগ্ৰহ মন্দিৰত যাম, তাতে চাকি এগছ দিম। আৰু নতুন বছৰত নৱগ্ৰহ অহা হোৱাই নাই, সেইকাৰণে আহিলোঁ। আৰু এটা বিশেষ কাৰণ আছে, সেইটো যেতিয়া কাৰণ কামটো হ'ব তেতিয়া আপোনালোকক জনাম। এতিয়া চাকি গছ দি লওঁ। নৱগ্ৰহ মন্দিৰ দৰ্শন কৰি আমাৰ হৈ গ'ল, মনটো বৰ ভাল লাগিলে। চাকি দিব আহিছিলোঁ যদিও পূজাৰীয়ে আমাৰ পূজা কৰিলে, আমি বৃহস্পতি গ্ৰহৰ পূজা কৰিলোঁ। এইবাৰ বছৰটো ভাল বুলিয়ে কৈছে। ছ' নৱগ্ৰহৰ আশীৰ্বাদ লৈ পেলাই আমি এতিয়া যাব ওলাইছোঁ। আৰু ইয়াতে ফাগুনৰ 1, 2, 3 তাৰিখে মহাযজ্ঞ হয় নৱগ্ৰহত। প্ৰত্যেক বছৰে হয় ফাগুনৰ 1, 2, 3 তাৰিখে। যদি আপোনালোকে আহিব পৰা নাই যজ্ঞত আহিলেও আপোনালোকৰ গোটেইকেইটা গ্ৰহৰ দোষ খণ্ডন হ'ব। আমি ভাবিছোঁ আহিম বুলি পেলাই, তাৰ কাৰণে আমি দক্ষিণাও দি থৈ আহিছোঁ। আশা কৰোঁ আপোনালোকেও ভাল পাব আহি পেলাই। আহিব, ৰাতিপুৱা মন্দিৰত চাকি গছ দিলোঁ, দি পেলাই দিনটো নিজৰ কাম কৰিলোঁ। কৰি পেলাই এতিয়া সন্ধিয়া সময়ত অলপ এওঁ বাৰ্থডে আছিল যে, তাৰ সেইকাৰণে প্ৰিপেৰেশ্যন কৰি আছোঁ। অকণমান খানা এটা খাম আৰু, প্ৰীতি ভোজ এটা। আহিব লগৰকেইজন, এওঁ লগৰকেইটা, এইকেইটাতো দেখিয়ে থাকে আপোনালোকে ভিডিঅ'ত আৰু সদায়। এতিয়া মাংস বনাওঁ, লোকেল মুৰ্গী আনিছোঁ, বৰ বেছি বিশেষ নবনাওঁ কাৰণ আমি কাইলৈ ঘৰলৈ যাম। কাইলৈ মাঘ, কাইলৈ নহয় ন, পৰহিলৈ মাঘৰ বিহু উৰুকা, পৰহিলৈ মাঘৰ বিহু উৰুকা। সেইকাৰণে কাইলৈ গৈতো ঘৰত আকৌ ভেলাঘৰ বনাব লাগিব, মেজি বনাব লাগিব, ঢেৰ কাম আছে ঘৰত। সেইকাৰণে কাইলৈ ঘৰলৈ যাম। সেইকাৰণে আজি থুলমূলকৈ বাৰ্থডে পাৰ্টিটো আয়োজন কৰিছোঁ। বস্তুবোৰ লগাইছো আৰু, নহ'লে আজিকালি ভাড়া ঘৰত বেছি দিন মানুহ থাকিলে, ভাড়াতীয়া থাকিলে মালিকে অকণ ভয় খায় দখলি দিম বুলি।
সেইকাৰণে ৰুমটো সলাব লগা হ'ল, যদিও আমি 5 বছৰ আছিলোঁ সেইটো ঘৰত বাৰু, তথাপিও সলাব লগা হ'ল। এতিয়া ৰুমটো সৰু, বাৰু এদিন হোম ট'ৰ কৰাম, যদি আপোনালোকে হোম ট'ৰ চাব বিচাৰিছে তেতিয়াহ'লে কমেণ্ট বক্সত কমেণ্ট কৰিব। এতিয়া মই মাংসখিনি বনাই লওঁ, এহেঁতি আহিলে পিছৰখিনি দেখাম বাৰু। আরে আমার অসুর কিটা আহি পালেহি, অসুর প্রবেশ হয়ে গেল, এটা আমি কেক কাটিম। দেৱালী কলগছ জ্বলি থাকিলে দুঘণ্টা দিব পাৰিলে পাপুদাৰ বাৰ্থডেত কি হয় জানা নাই, প্ৰত্যেক বছৰে কেক কেনেকৈ জমা হয়, মাঘৰ বিহুত ঘৰলৈ যাওঁ। সেইটোৱেতো হ'ব এতিয়া কি বুলি আমি খাই খাই গৈ থাকিম নহয়।